ক্লান্ত হেমেকা সন্ধিয়াৰ মাজেৰে আমি ৰাওনা হলো টুংটাও ৰিজৰ্টলৈ বুলি প্ৰথমে আমাৰ পৰিকল্পনা আছিল তাতে হয়ন লোৱাৰ কিন্তু সেই পৰিকল্পনাৰ পলমৰ ফলস্বৰূপে আমি ডিগাৰুত নিশা কটালো এঠাইত লিখা আছিলে সোখাম আৰু এঠাইত লিখা আছিলে সংখাম হয়তো দুইটা এৰিয়া বেলেগ বেলেগ মই পিছে ইমান নাজানো পিছে টুংটাও যোৱা ৰাস্তাটোতে কেইবাখনো ৰিজৰ্ট আছে আৰু সকলোৰে নদী কিন্তু একেখনেই গতিকে মই যদি ডিগাৰু নদীত সৰু পানী চুই দিওঁ তেতিয়া টুংটাও নদীত নাচি থকাসকলৰ গা গোন্ধোৱাটো নিশ্চিত পিছে সেইবোৰ মই নকৰো দেই সোখামৰ মাজেৰেই যাব পাৰি পৰশুৰাম কুণ্ড মই যোৱা বছৰে গৈছিলো আকৌ এদিন নিশ্চয় যাম কেৱল আপোনালোকক দেখুৱাবৰ বাবে ফাইনেলি পালোহি টুংটাও ৰিজৰ্ট আৰু সেই একেই নিয়ম ইয়াতো এজনো মানুহেই নাই সৌকেইটা হল কটেজ কটেজবোৰ সদায় ডাইনিং এৰিয়াৰ পৰা আঁতৰত হ'ব লাগে আৰু টুংটাওত এইটো বস্তু কিন্তু ভাল দেখিলো এইটো হল ইয়াৰ অপেন ডাইনিং এৰিয়া অলপ থেপা থেপি আৰু বাট চলি যায় পিছে ডাইনিং এৰিয়াক নাখাওঁ বুলিলেও ইয়াত নদীৰ কাষত সৰু সৰু বহুত হাত বনাই থোৱা আছে য'ত বহি আহাৰ গ্ৰহণ কৰিব পাৰি সেই যে চাইকেলখনৰ ড্ৰয়িংটো দেখাইছিলো আগৰ ভিডিঅ'টোত সেইখন চাইকেল আহি ইয়াত গছৰ ওপৰত উঠি আছেহি কি অদ্ভুত পিছে টুংটাওখনৰ আটাইতকৈ মেইন এট্ৰেকশ্যন হৈছে নদীৰ মাজত থকা এই বাৰখন যাৰ বাবে ইয়ালৈ মানুহ ঢাপলি মেলি আহে দ্য ফিচাৰমেনছ ডেক ইমান দামী দামী ৰঙা পানী ব্ৰেণ্ড কিন্তু মই কি অৰ্ডাৰ দিম এটা পানী বটল পানীৰ ফ্ৰাই আৰু কাজু ফ্ৰাই পিছে ইয়াতো সেই একেই দশা ইটো নাই সিটো নাই আৰু দুটামান আইটেম হেনো ইয়াত ষ্টে কৰা মানুহসকলৰ বাবেহে এভেইলেবল আমিতো ডিনাৰ কৰিম বুলি আহিছিলো আৰু যি পালেও খাইতো যাবই লাগিব কাৰণ আমি উভতালে সকলোবোৰ বন্ধ হ'ব অন্ধকাৰৰ কেমেৰাত ধৰিব নোৱাৰি কিন্তু পানীৰ মাজত বহাৰ আমেজটো মই ইয়াত অলপ ডিফাৰেণ্ট যেন দেখিলো মাজত হ'ল লাইট আৰু বাৰখন থকাৰ বাবেই হয়তো আমি এই পাৰ্টটোতে খাম বুলি থিৰাং কৰিলো পিছে এই পঘাৰ নেটখন বান্ধি থোৱাৰ দুটা কাৰণ হ'ব পাৰে কোনোবাই টোপনিয়াই নপৰিবলে আৰু নহ'লে পানীত ভৰি তিয়াই বহিবলে বাৰু সেইবোৰ বাদ দিয়ক এবাৰ কটেজকেইটা আৰু নদীৰ কাষৰ খানা খোৱা হাতকেইটা ভালকৈ দেখাই দিছো মানে আকৌ উভতি নাযাওঁ আৰু ভাত আৰু বইল চিকেন খাই আমি উভতি আহিলো ডিগাৰুলৈ বুলি বইল চিকেন খোৱাৰ এটাই কাৰণ ৰাতিপুৱা মছলাৰ ভাণ্ডাৰটো দেখিছিলেই নহয় আগৰ ভিডিঅ'টোত অহাৰ পথত ঘপককে কি হ'ল জানো কুঁৱলীৰে ছানি ধৰিলে ৰাস্তাটো আমি পিছে ভয় অলপ খালো দেই মোৰ কলিজা টান যদিও লোহাটো নহয় কুঁৱলি নেউচি বাট কৰি বাই আমি পালোহি ডিগাৰু ৰিজৰ্ট দিনত বাৰু দেখাইছিলোৱে এতিয়া ৰাতিৰ আমেজটো লওঁ আহক ৰাতিৰ ভাইবটো সাংঘাটিক দেখোন মই ইফাল ইফাল কৰি কেইবাখনো ফটো তুলিলো মোৰ ফেভৰেট ফটো উঠা প্লেচ হৈ পৰিল এই ব্ৰিজখন বঢ়িয়া লাইটিং ঢালিছে অ আমাৰ চুনুমুনুটো হোৱাই নাই মোক দেখি মাত খাই দিবলৈ আহিছিলে ভেৰি ভেৰি গুড মৰ্ণিং গাইজ ফ্ৰম অৰুণাচল লুক এট দিছ অ ফ্ৰণ্ট কেমেৰা হৈ থাকিলে ভেৰি ভেৰি গুড মৰ্ণিং গাইজ ফ্ৰম অৰুণাচল লুক এট দিছ ধুনীয়া টোপনি আহিলে কালি ইয়াত গৰমটো নাই ইমান মানে ঘৰততো ঘামি জামি হাঁহ পাওঁ ইয়াতহে ইমান ঘমাও নাই এতিয়া উঠিম ফ্ৰেছ হ'ম ফ্ৰেছ হৈ পিনে আমি যাম গ'ল্ডেন পাগোডা তাৰপিছত লাগে ঘৰলৈ উভতিম আৰু বাকী যি হৈছে আৰু ব্ৰেকফাষ্ট ক'ত কৰোঁ কি কথা চাই লওঁ ভাবি ভাবি ক'ব লগা হয় কথাবিলাক পানী চক পানী যাওঁ এতিয়াও ফ্ৰেছ হৈ লওঁগৈ মুখেৰে মিউজিক দি দিছোঁ মিউজিক নাই মানে ইমান ভাবিব নালাগে এইটো পিছদিনাৰ কথা আগদিনা শুই থাকিলোঁ আকৌ সেইটোনো আৰু কি চাব এতিয়া পিছে উভতাৰ সময় কালি কৈছিলোঁ নহয় ৰজ্জাক ওলালে গল্ডেন পাগোডাত বহুত ভাল ফটো আহে ভগৱানে পিছে শুনিলে আপোনালোকেও মনে মনে আশীৰ্বাদ দিলে আজি ৰজচেঙা টিপ টপ ওলাইছে পিছে গল্ডেন পাগোডাত ফটো অলৰেডি ইনষ্টাগ্ৰাম আৰু ফেচবুকত আপলোড দিলোঁ এপাক চাই আহিব সময় পালে হা লিংককেইটা ডেছক্ৰিপশ্যনত দিয়াই আছে নহয় সৌখন আমাৰ গাড়ী টিকাটো মেলি থৈ দিছোঁ মানে বেগকেইটা ভৰাইছিলোঁ আকৌ দুদিনীয়া ট্ৰিপতো এক সোপা বস্তু ঠোচখুৱাই আনিছিলোঁ যেনেকৈ আনিছিলোঁ তেনেকৈ উভতিছে ডিগাৰুক বাই বাই দি আমি ওলালোঁ গল্ডেন পাগোডা মানে ঘৰৰ দিশে কিন্তু বাটত গল্ডেন পাগোডা পাই যাম যে গতিকে সোমাই যাম জাষ্টিন বাইবাৰৰ বেইবে বেইবে গানটো শুনি শুনি নাচি বাগি যাওঁতেই ভোকটো লাগিলেই নহয় চপককে একে জাপে গৈ পালোগৈ ৱাচুলি ধাবা এহ সেই গোলমালৰ ৱাচুলি নহয়ও ৰেষ্টুৰেণ্টখনৰ নামহে হয়তো মোৰ প্ৰনাউঞ্চিয়েশ্যনটো ভুল হৈছে বাৰু সেইবোৰ বাদ দিয়ক এইখন পিছে গল্ডেন পাগোডাৰ ৰাস্তাটোৰ কাষতে লাগি আছে মোৰ চকু হাত চিধা গ'ল ফ্ৰিজটোলে মাউণ্টেইন ডিউ বুলিলে মই পাগল কিন্তু বৰ্তমান মোৰ ডিঙি অৱস্থা কিছু ভালো লাগিছে না সেইবাবে টিঙৰ বটলটো নি গাড়ীৰ ওপৰত থৈ আহিলোঁ যিহে ৰ'দ 5 মিনিটত 20 ডিগ্ৰী গৰম কৰি দিব অৰ্ডাৰ আহিবলৈ পিছে অলপ সময় লাগিব গতিকে ভাবিলোঁ তোৰণখনকে আপোনালোকক দেখুৱাই আহোঁ আমি ফাইনেলি গল্ডেন পাগোডা পালোহি মানে গল্ডেন পাগোডাৰ ভিতৰত সোমোৱা নাই তাৰ কাষতে এখন ৱাচুলি ভাই ৱাচুলি নহয় মানে স্পেলিংটো বেলেগ হ'ব আৰু তাতে ব্ৰেকফাষ্ট কৰিবলৈ লৈছোঁ খালি এতিয়া অৰ্ডাৰটো হয় মানে মই বোলো গেটখনকে এপাক চাই যাওঁ ভিডিঅ' দুটামান কৰি যাওঁ এতিয়া ভালকৈ দেখাব পাৰিম আৰু আপোনাক আন একো নাই এইখন গল্ডেন পাগোডাৰ গেট এণ্ট্ৰিটো এণ্ট্ৰিটো মানে এইফালৰ পৰা হ'ল হয় এইফালৰ পৰা এণ্ট্ৰিটো হ'ল হয় আমি এতিয়া এই ৰেষ্টুৰেণ্টখনত বহি আছোঁ এইখন গেট গেটখন মই এতিয়া এই ফ্ৰণ্টৰ পৰা নেদেখাই ছাইডৰ পৰা সোমালোঁ এতিয়া তাকে সোমাই লওঁ ব্ৰেকফাষ্টটো কৰি লওঁ তাৰপিছত ভিতৰলৈ যাওঁ তাতে অলপ টাইম স্পেণ্ড কৰিম আগতেতো মই আহিছোঁ এবাৰ বাট ষ্টিল কিবা এটা ভাল লাগে বহুত ধুনীয়া ফিল আৰু কিবাকিবি বনাই আছে ইয়াত এতিয়াও কিবাকিবি বনাই আছে ইয়াত ৱেলকাম টু কংমুখাম বুলি লিখা আছে কোনোবাই মিনিংটো জানিলে মোক এবাৰ কমেণ্টত জনাব দেই
কোল্ড ড্রিংকসটো ৰ'দত থৈ গৈছিলোঁ, মানে কোল্ড ড্ৰিংকসটো মাউণ্টেইন ডিউটো বহুত দিন মাউণ্টেইন ডিউ খোৱা নাই, চবতে নাপায়, তো খাবলৈ মন গৈছিলে, কিন্তু মোৰ ডিঙি পূৰা মানে অলপ চৰ্দিও হৈ আছে, ডিঙিটো খচখচ খচখচ হৈ আছে, আৰু আপোনালোকক ভইচ অভাৰত ভাল মাত ভাল ভইচ দিব নোৱাৰিম নহয়, সেইকাৰণে ৰ'দত থৈ গৈছিলোঁ, হৈ গ'ল চাগে অলপ, ফ্ৰিজত হোৱাতকৈ বহুত কিছু মানে গৰম হ'ল, গতিকে এতিয়া চিকেন চাওমিন লৈছোঁ আৰু এইটো। আমি পিছে অৰ্ডাৰ কৰিলোঁ চাওমিন বা নুডলছ, পনীৰ আৰু বগা আটাৰ ৰুটি, লগতে ব্ৰইলাৰ ড্ৰাই ফ্ৰাই আৰু মোৰ মৰমৰ পিঁয়াজ টুকুৰা। খাই মেলি ওলাব লওঁতে সাংঘাটিক দাঁত খৰিকা এডাল দেখিলোঁ, দুইপিনে জোঙা আছেচোন, হয়তো এইটো প্ৰেমিক প্ৰেমিকাৰ কাৰণে। বাৰু যি হৈছে, এইটো গল্ডেন পাগোডাৰ পাৰ্কিং, গছৰ তলত ৰাখিলে ঠাণ্ডা পাব আৰু ৰ'দত ৰাখিলে গৰম পাব, চিম্পল। টিকেট 20 টকা পাৰ মাথা আৰু পাৰ্কিং 20 টকা পাৰ গাড়ী, যদি বাছ লৈ আহে 100 টকা আৰু হেলিকপ্টাৰত আহিলে কিমান সেইটো পিছে আমৰা জানিনা। ইয়াতো পিছে এখন ইক' ৰিজৰ্ট আছে য'ত দিগাৰো নিচিনাকৈ ষ্টে কৰিব পাৰি, মই বাৰু থাকি পোৱা নাই কিন্তু শুনিছোঁহে। ৰ'দৰ পৰা মোৰ নাচিলা চকুজুৰি বচাবলৈ চশমাযোৰ লগাই ললোঁ আৰু মোৰ সুন্দৰ চিনেমেটিক ভিডিঅ'টো ছাৰে আহি ব্লুপাৰ বনাই দিলেহি। এইবোৰ ধেমালিটো চলিয়ে থাকে, পিছে ৰ'দত ইয়াৰ জিলিকনিটো চাওকচোন, মানে মইতো চশমা পিন্ধি ল'ব লগা হৈছে, নহ'লে চকুৱে মেল নাখায়। এই গোলাপ ফুলপাহ মই চিঙা নাই দেই, ডালবোৰ কাটি আছে, নেপাল নিব হেনো, ফুলবোৰটো মৰহি যাব, তাৰ আগতে তোমালৈ এপাহ লৈ আহিছোঁ, ল'বানে নে কালিৰ নিচিনাকৈ দম দিব লাগিব। পিছে এইখিনিতে মই অলপ মৌন হৈ দিম, মই বিচাৰোঁ আপোনালোকে এই পৰিৱেশটো কেঁচাকৈ অনুভৱ কৰক। মায়ে কৈছিলে উভতি আহোঁতে এটা লাফিং বুদ্ধাৰ মূৰ্তি আৰু এটা বেগ মোৰ কাৰণে লৈ আহিবি, আৰু গল্ডেন পগোডাৰ ভিতৰতে এখন শ্বপ আছে, যোৱাবাৰ তাৰ পৰাই এটা বেগ নিছিলোঁ, 1.5 বছৰমান গ'ল হ'বলা, এতিয়া আৰু এটা ডাঙৰ চাই বেগ মাৰ কাৰণে লৈ যাওঁ। এইখন কি বুলি কয় নাজানো, অলপ মামৰে ধৰিলে কিন্তু ফিলটো কিন্তু এপিক, এইটো মূৰ্তিটো আৰু এইটো বেগ দুয়োটা আমাক হোৱাটছএপত দেখুৱাই কনফাৰ্ম কৰি ল'লোঁ। বাহিৰত চবকে দেখুৱাই গৈছোঁ, চোৱা চোৱা চবেই চোৱা, মাৰ কাৰণে বস্তু লৈছোঁ, কেনেকুৱা লাগিছে কোৱা। গাড়ীত বহিব লওঁতে দেখা পালোঁ চুগাৰ কেন জুইচ, গান্নেকাৰ ৰস বা কুঁহিয়াৰ ৰস, 1 গিলাচ 30 টকা, এই গছজোপাতেই স্কেন কৰি দিলে হ'ব। মই বগা নিমখ বাৰু কম খাওঁ, কিন্তু কলা নিমখটো অলপ চোকা নহলে কুঁহিয়াৰ ৰখোৱাৰ আমেজ নাই। বাৰু যি হৈছে, মই দেহা হাত পৰি যোৱাকৈ কুঁহিয়াৰ ৰখাই ঘৰলৈ বুলি ভতো। অৰুণাচলৰ দুদিনীয়া ট্ৰিপৰ ইয়াতে সমাপ্তি ঘটিছে, আন এটা ভিডিঅ'লৈ মই আকৌ আহিম, বাই। ঘৰত মিস্ত্ৰীয়ে কাম কৰি আছে, যেতিয়াই সাঁতুৰিটো বন্ধ হয় এটা লাইন কওঁ, আকৌ সাঁতুৰি বাজে আকৌ ৰখি থাকোঁ, আকৌ সাঁতুৰি ৰখে এটা লাইন কওঁ, ভিডিঅ'টো দিবই লাগিব যেনে তেনে আজি। ইয়াৰ ভিতৰতো পিছে এখন ইক' ৰিজৰ্ট আছে, ইয়াৰ ভিতৰতো পিছে এখন ইক' ৰিজৰ্ট, এনেও সময় নাই, ইয়াৰ ভিতৰতো পিছে এখন ইক' ৰিজৰ্ট আছে, মই বাৰু থাকি পোৱা নাই কিন্তু শুনিছোঁহে। তাৰপিছৰ লাইনটো